एवरीवन वेलकम बैक टू माय चैनल जीहेतु हाकर सीजन चलि আছে লাইঠাগৰ গাহৰি মাংখৰ জুতি নললে কেনেকৈ হ'ব এবাবে আজি ভাবিছো মই গাহৰি মাংখৰ লাইঠাগৰ জুতি লও মানে বনাও এয়া মই সকলোখিনি ৰেডি কৰি লৈছো এইখিনি গাহৰি মাংখ ধুই লৈছো ভালদৰে আৰু এইফালে পিয়াজ এটা ডাঙৰ সাইজৰ কাটি লৈছো জলকীয়া কেইটামান ফালি লৈছো আদা নহৰু পিচি লৈছো 3 চামচ আৰু আলু দুটা মিডিয়াম সাইজৰ এনেদৰে খৰ খৰকৈ কাটি লৈছো আৰু বিলাহী এটা আৰু ইফালে লাইপাত মই এনেদৰে অলপ ডাঙৰ ডাঙৰকৈ কাটি মেলি ধুই লৈছো যেতিয়া হাকখিনি ভাজিলে কমি যাব এতিয়া বনাও কেৰাহী এখন ভালদৰে গৰম কৰি লৈ মিঠাতেল দিছো তেলখিনি ভালদৰে গৰম হোৱাত কাটি থোৱা পিয়াজ যিখিনি দেখুৱাইছিলোঁ সেইখিনি দিছোঁ লগতে জলকীয়াখিনিও দিছোঁ জলকীয়া আপোনালোকৰ সোৱাদ অনুসৰি দিব মই 5টামান জলকীয়া ফালি দিছোঁ এইখিনি এতিয়া অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম এয়া মই পিয়াজখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি লৈছোঁ বেছিকৈ ৰঙচুৱা কৰা নাই এতিয়া দিছোঁ পিচি লোৱা আদা নহৰুখিনি এইখিনিও অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম এয়া মই আদা নহৰুখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'লোঁ এতিয়া দিছোঁ মাংসখিনি আজি মই মাংসখিনি বইল কৰি লোৱা নাই আপোনালোকে ইচ্ছা কৰিলে মাংসখিনি বইল কৰি ল'ব পাৰে ভালদৰে এবাৰ গোটেইখিনি লৰাই দিছোঁ এতিয়া দিছোঁ নিমখ নিমখ আপোনালোকৰ সোৱাদ অনুসৰি দিব আৰু দিছোঁ হালধি আধা চামুচ এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ আৰু হাই ফ্লেমতে মাংসখিনি মাজে মাজে লৰাই তেল বাহিৰ হোৱালৈ ভাজি ল'ম আজি আমাৰ ঘৰত খানা অলপ স্পেচিয়েল বুলিয়েই ক'লোঁ কাৰণ এইফালে বনি আছে গাহৰি আৰু লাই পাত আৰু এটা স্পেচিয়েল বস্তু দেখুৱাই আছোঁ আপোনালোকক আৰু এটা স্পেচিয়েল বস্তু নহয় একচুৱেলি ৰেচিপি এয়া খামুগ আৰু মাটি দাইল এই ৰেচিপিটো আপোনালোকক নেদেখুৱালোঁ কাৰণ মোৰ চেনেলত অলৰেডি আছেই কোনোবাই যদি চাব বিচাৰে মই ডিছক্ৰিপশ্যন বক্সত ভিডিঅ'ৰ লিংকটো দি দিম আৰু এইফালে মাংসখিনিৰ পৰা ধুনীয়াকৈ তেল বাহিৰ হৈছে এতিয়া দিম কাটি থোৱা আলুখিনি এয়া কাটি থোৱা আলুখিনি দিছোঁ এতিয়া গোটেইখিনি ভালদৰে লৰাই আলু আৰু মাংসখিনি ভালদৰে সিজিবলৈ দিম ঢাকনি লগাই এয়া মাংস আৰু আলু জুই মিডিয়াম ফ্লেমত ৰাখি ভালদৰে ভাজি ধুনীয়াকৈ সিজাই ল'লোঁ এতিয়া এটা যে বিলাহী দেখুৱাইছিলোঁ আপোনালোকক সেইটো সৰু সৰুকৈ কাটি দি দিছোঁ বিলাহীখিনি ভালদৰে সিজি যোৱালৈ ভাজি ল'ম ভালদৰে গোটেইখিনি লৰাই দিছোঁ আপোনালোকে চাগে ভাবিছে মই মাংসত ইমান আলু দিওঁ একচুৱেলি আমাৰ ঘৰৰ সকলোৱে আৰু ময়ো মাংসৰ আলু এপিচলেও খাই ভাল পাওঁ সেইবাবে আলু অলপ বেছিকৈ দিওঁ আপোনালোকে আলুৰ পৰিমাণ কমাই ল'ব পাৰে এতিয়া ঢাকনি লগাই বিলাহীখিনি সিজিবলৈ দিম এয়া বিলাহী ধুনীয়াকৈ সিজি গৈছে এতিয়া লাই শাকখিনি দিম শাকখিনি মই অলপ ডাঙৰ ডাঙৰকৈ কাটি দি খাই ভাল পাওঁ সেইবাবে অলপ ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ এতিয়া শাকখিনি আধা দিছোঁ অলপ সময় লৰাই যেতিয়া শাকখিনি অলপ কমি আহিব তেতিয়া বাকীখিনিও দিম
এয়া হাকখিনি কমি আহান বাকি রই যোৱা হাকখিনিও দিছো এতিয়া ঢাকনি লগাই হাকখিনি অলপ কমি আহিবলৈ দিম হাকখিনি কমি আহিলে আকৌ লৰাই দিম এয়া লাইপাতখিনি অলপ কমি অহাত ভালদৰে গোটেইখিনি লৰাই দিম যিহেতু শাক সিজিবলৈ বেছি সময় নালাগে মাংসখিনি ভালদৰে সিজাই লৈহে লাইপাতখিনি দিব লাগে তেতিয়া লাইপাতখিনি খাবলৈ ভাল হয় আৰু নহ'লে সোনকালে দি দিলে মাংসখিনি সিজাওঁতে সিজাওঁতে লাইপাতখিনিও নাইকিয়া হৈ যায়গৈ খাবলৈ একেবাৰে ভাল নহয় সেইবাবে মাংসখিনি ভালদৰে সিজাইহে লাইপাত দিব লাগে এতিয়া ঢাকনি লগাই দিছোঁ আৰু লাইপাতখিনি ভালদৰে সিজিবলৈ দিম এয়া লাইপাতখিনি ধুনীয়াকৈ সিজি গৈছে এতিয়া দিম গোলমৰিচ এয়া গোলমৰিচ দিছোঁ আধা চামুচ এতিয়া গোটেইখিনি ভালদৰে লৰাই দিম এয়া গোটেইখিনি ভালদৰে লৰাই এতিয়া ঢাকনি লগাই গেছ ল' ফ্লেম কৰি আকৌ 2 মিনিটমান সময় ৰাখি দিম এয়া 2 মিনিটমান সময় ৰাখি মোৰ মাংস খাবলৈ ৰেডি হৈ গ'ল পৰ্ক উইথ লাই শাক বহুত টেষ্টি হয় খাবলৈ এতিয়া গৰমে গৰমে ভাতৰ লগত খোৱাহে কথা এয়া গৰম গৰম ভাত ল'লোঁ আৰু এইফালে খামুক আৰু মাটি দাইল এতিয়া লৈছোঁ গাহৰি মাংস আৰু লাই শাক মই গাহৰি মাংসত দিয়া লাই শাকখিনি খাই বৰ ভাল পাওঁ সেইবাবে লাই পাতখিনি অলপ বেছিকৈ লওঁ এতিয়া গৰমে গৰমে ভাতৰ লগত খাই লওঁ চ' আহিলোঁ ভাত পানী খাই গাহৰি মাংসটো বহুত টেষ্টি হৈছিলে খাবলৈ আমি গাহৰি মাংস আৰু লাইপাত বনালে চিম্পলকৈ বনাওঁ তেতিয়া লাইপাতৰ সোৱাদখিনিও পোৱা যায় চিম্পলকৈ বনালে বেছি মছলা যোগ নকৰোঁ বহুত টেষ্টি হয় বনাই খাই চাব আপোনালোকেও এবাৰ এনেদৰে চিম্পলকৈ আৰু মোৰ ভিডিঅ'টি চাই যদি ভাল পালে লাইক এটা কৰিব আৰু মোৰ চেনেলত যদি নতুন মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আকৌ লগ পাম মোৰ নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই